আমাৰ অসমৰ কিছুসংখ্যক মানুহৰ সঁচাকৈ কাম নাই দেই ৰাস্তাৰে এখন প্লেন যাব প্লেনখন চাবৰ কাৰণে মানুহে ভিৰ কৰিব প্লেনখনৰ লগত মানুহে চেল্ফি ল'ব ৰীলচ বনাব সঁচাকৈ আচৰিত হাঁহি নুঠেনে এনেবোৰ কথা শুনিলে আৰু এই কমেণ্টবোৰ কিন্তু মই দিয়া নাই এনেধৰণৰ প'ষ্ট বৰ্তমান ফেচবুকত প্ৰায়ে দেখিবলৈ পোৱা যায় নেদেখিবনো কিয় কাৰণ অসমৰ এজন ব্যৱসায়ী তেওঁ খুব সুন্দৰকৈ এখন প্লেনত ৰেষ্টুৰেণ্টখন দিয়াৰ তেওঁ চিন্তা কৰিছে আৰু তাৰ কাৰণে এখন প্লেন তেওঁ অসমলৈ লৈ আহিছে আৰু যেতিয়াই সেই প্লেনখন অসমৰ ৰাস্তাৰে গৈছে প্লেনখনক যেতিয়া লৈ গৈছে তেতিয়া বহুতেই সেই প্লেনখনৰ লগত চেল্ফি উঠিছে বহুতেই ৰিলচ বনাইছে আৰু তাকে দেখি কিছুমানৰ পুৰণি উঠিছে যিসকলে তেনেকুৱা কাম কৰিব নোৱাৰে যিসকলৰ মাইণ্ডত তেনেকুৱা ইউনিক ধৰণৰ চিন্তা নাহে যাৰ ক্ষমতা নাই সিমানখিনি কৰিবৰ কাৰণে তেওঁলোকৰ পুৰণি উঠিছে তেওঁলোকৰ পুৰণি উঠি তেওঁলোকে কৈছে একেবাৰে নকৰিবলগীয়া কামটো কৰিছে গোটেই প্লেনখনৰ লগত ন চেল্ফি উঠেনে কোনোবাই আমি দেখিয়ে থাকোঁ প্লেন প্লেন আজিওনো অসমত এনেকুৱা ধৰণৰ মানুহ আছেনে যে প্লেন এখনৰ লগত চেল্ফি উঠিব যায় প্লেনখনৰ লগত ৰীলচ বনাব যায় প্লেনখন চাবৰ কাৰণে ইমান হেতা ওপৰা লগাব লাগেনে গতিকে যিসকলৰ সিমানখিনিলৈকে ক্ষমতা নাই যিসকলে সিমানখিনিলৈ চিন্তা কৰিব নোৱাৰে তেনে কিছু ব্যক্তিয়ে তেনে কিছুমান কমেণ্ট কৰি আছে বৰ্তমান ফেচবুকত আৰু আপোনালোকৰ মনত আছে নে নাজানো কিন্তু মই যেতিয়া সৰু আছিলোঁ আমি যেতিয়া সৰু আছিলোঁ তেতিয়া যেতিয়া আকাশেৰে এখন প্লেন উৰি যায় যেতিয়া শব্দটো শুনা পাওঁ ঘৰৰ ভিতৰত থাকিলে দৌৰ মাৰি তেতিয়া চোতাললৈ যাওঁ চোতালত গৈ চোতালৰ পৰা টা দিওঁ প্লেনখনক আৰু ভাবোঁ চাগে প্লেনখনৰ পৰা কোনোবা এজন মানুহে কিজানি হাতখন লৰাই দিয়েই বাট নিদিয়ে কোনোৱে আৰু যেতিয়া গম পাওঁ যে গাঁৱৰ কোনোবা এডোখৰ ঠাইত প্লেন এখন নামিছে কোনোবা মন্ত্ৰী আমোলাৰ বিষয়ে আহিছে প্লেন এখনত আহিছে আমি তেতিয়া কোন আহিছে সেইটো চাবলৈ নাযাওঁ আমাৰ চোৱাৰ এটাই উদ্দেশ্য হৈছে আমি প্লেইনখন চাব লাগে ইমান সৰু প্লেইনখনৰ ভিতৰত ইমান ডাঙৰ মানুহবোৰ কেনেকৈ সোমাই থাকে চাবলৈ মন যায় আৰু আমি তেতিয়াই থপলিয়াই যাওঁ সেই প্লেনখন চাবলৈ সেয়া আছিল সৰুকালৰ কথা আৰু সৰুকাল বুলি নহয় এতিয়াও যদি ওপৰৰে যেতিয়া প্লেন এখন যায় যেতিয়া শব্দ কৰি যায় ওপৰৰ ফালে চকু তুলি চোৱা যায় এটা অভ্যাস আৰু যেতিয়া গম পাব মানুহে তেনেকুৱা এখন প্লেন ৰাস্তাৰে গৈছে কাৰোবাৰ মন আছে তেওঁ চাব গৈছে কোনোবাই চেল্ফি বনাব চেল্ফি উঠিব মন গৈছে চেল্ফি উঠিছে কোনোবাই ৰিলচ বনাব গৈছে ৰিলচ বনাইছে তাত কিছুমানে নিগেটিভ কমেণ্ট কৰিবৰ কাৰণে কি হৈছে তেওঁলোকে বহুতে তেনেকুৱা প'ষ্ট কিছুমান লিখি আছে দেখি বেয়া লাগে ভাল কথা ইতিমধ্যে আমাৰ অসমৰ বহুতো ল'ৰা ছোৱালীয়ে হৰিপ্ৰসন্ন হাজৰিকা তেওঁ ইতিমধ্যে জনাইছে যে অসমৰ বহুতো ল'ৰা ছোৱালীয়ে সেই তাতে যিহেতু তেওঁৰ প্লেনখনত ৰেষ্টুৰেণ্টখন বনাব ৰেষ্টুৰেণ্টৰ বনাই প্লেনত যিহেতু বহুতৰে ক'ৰবাত এঠাইৰ পৰা আন ঠাইলৈ ভ্ৰমণ কৰা সপোন থাকে যদিও সিমানখিনিলৈ তেওঁ সপোন পূৰণ কৰিব নোৱাৰে প্লেনৰ ভিতৰত বহুৱাই এসাঁজ ভালকৈ খোৱাৰ সেই মাদকতাখিনি তেওঁ দিব পাৰিব দিবলৈ তেওঁ চেষ্টা কৰিছে আৰু বহুতো নিবনুৱা ল'ৰা ছোৱালীয়ে আমাৰ অসমীয়া ল'ৰা ছোৱালীয়ে তাত সুবিধা পাব কৰ্ম সংস্থাপন পাব খুব ভাল কথা ইমান সুন্দৰ এটা চিন্তাৰে তেওঁ কামবোৰ কৰি গৈ আছে ইমান সুন্দৰ এটা চিন্তাৰে তেওঁ কামৰ যাত্ৰা আৰম্ভ কৰিছে ভাল কথা আৰু তেওঁলোক বহুত বহুত শুভেচ্ছা শুভকামনা থাকিল ইমান ধুনীয়া নতুন নতুন কিছুমান কনচেপ্ট আহিব লাগে এতিয়া তেওঁৰ পৰা আমাৰ বহুতো ল'ৰা ছোৱালীয়ে বহুতো উৎসাহিত হ'ব তেনেকুৱা ধৰণৰ নতুন নতুন চিন্তাৰে তেওঁলোকে আৰু নতুন নতুন কাম কৰিবৰ কাৰণে বহুতে উৎসাহ পাব আৰু অলপ আগতে আপোনালোকক কৈছে যিসকলে তেনেকুৱা একো কৰিবৰ কাৰণে নিজৰ শকতি নাই নিজৰ হাতত সিমানখিনি ক্ষমতা নাই বা নিজৰ মাইণ্ডে সিমানখিনি লৈ ঢুকি নাপায় তেওঁলোকে তেনেকুৱা ধৰণৰ কিছুমান কমেণ্ট কৰি থাকে নিগেটিভ নিগেটিভ কৰি কিছু কথা লিখি থাকে তেওঁলোকৰ কামেই সেইটো কোনোবাই কিবা এটা উন্নতি কৰিলে কাৰোবাৰ কিবা অলপ যদি উন্নতি হয় সেই উন্নতি হোৱাৰ মানুহজনক অলপমান তলৰ ফলত টানিবলৈ চেষ্টা কৰাটো আমাৰ কেঁকুৰা জাতি বুলি কয় ন আমাৰ জাতিটোক গতিকে তেওঁলোকৰ সেইটো এটা নেচাৰ হয় আৰু গতিকে তেওঁলোকে তেনেকুৱা কামবোৰ কৰিয়েই ভাল পায় গতিকে খুব ভাল লাগিছে আৰু এইকেইদিন সদ্য দেখা পায়ে আছোঁ গোটেই নিউজ চেনেলত বজাই আছে আৰু যেতিয়াই মুকলি হ'ব আৰু যিহেতু সময় লাগিব বুলি কৈছে তেওঁ কিছুদিন বহুখিনি কাম আছে তাৰে ভিতৰত বহুখিনি কাম কৰিব লগা আছে গোটেইখিনি কাম কৰাৰ পাছত এদিন কেতিয়াবা সৌভাগ্য হ'লে নিশ্চয় ময়ো তালৈ যাম আৰু খুব ভাল লগা এটা সময় তেওঁ ইমান ধুনীয়াকৈ কামবোৰ কৰি আছে তেওঁলৈ বহুত বহুত শুভেচ্ছা শুভকামনা জ্ঞাপন কৰিছোঁ আৰু অসমত তেনেকুৱা নাছিল আৰু প্ৰথমবাৰৰ কাৰণে কিবা এটা ইউনিক হ'বলৈ গৈ আছে ইয়াক নতুনত্ব হ'বলৈ গৈ আছে নতুন মাদকতা এটা পাব প্লেনৰ ভিতৰৰ যি যিসকলৰ সপোন আছিল প্লেনৰ ভিতৰত বহা প্লেনৰ উৰি কৰবালৈ যোৱা সেইখিনি সপোন পূৰণ নহ'লে তাত সুন্দৰকৈ এসাঁজ খোৱাৰ আপোনালোকে মাদকতাখিনি পাব গতিকে তেওঁলৈ বহুত বহুত শুভেচ্ছা শুভকামনা থাকিল খুব সুন্দৰ কাম আৰু এনেকুৱা ভাল ভাল কামবোৰ হ'বলগীয়া আমাৰ নতুন যিসকল উৎসাহী ল'ৰা ছোৱালী আছে তেওঁলোককো উৎসাহ দিব লাগে এনেকুৱা কামবোৰৰ কাৰণে কাৰো মনবোৰ ভাঙি দিব নালাগে নতুন নতুন চিন্তাৰে নতুন নতুন কামেৰে এনেদৰে মানুহবোৰ সকলো আগুৱাই যাওক তাৰে কামনা কৰিছে আৰু সকলোৱে ভোগালী বিহুৰ বহুত বহুত শুভেচ্ছা শুভকামনা জ্ঞাপন কৰিছোঁ খুব সুন্দৰকৈ আপোনালোকে ভোগালী বিহুটো পালন কৰক যিহেতু আজি পহিলা বহাগ আৰু আজিৰ পৰাই মাঘ মাহটো নে চৰি দেই পহিলা মাহ গতিকে আজিৰ পৰা মাঘ মাহটো আৰম্ভ হৈ গৈছে গতিকে সকলোৱে খুব সুন্দৰকৈ আপোনালোকে ভোগালী বিহুটো পালন কৰক খাওক বৌক সকলো উভৈনতি হৈ পৰক তাৰে কামনা কৰিছোঁ তেতিয়াহ'লে আজিৰ এই ভিডিঅ'টোৰ পৰা ইমানতে বিদায় লৈছোঁ যোৱাৰ আগত সদায় কোৱাৰ দৰে আপোনালোকক কওঁ যে পুনৰ লগ পাম ধন্যবাদ